আই তোক ভাল পাওঁ মই। আবেলিৰ বতাহজাকে কঁপাই তুলিছে মোৰ তলুৱাত খোপনি পোতা ৰঙচুৱা পাতবোৰ। চৌদিশে নীৰৱতা ভেদি ৰজন জনাই গৈছে তোৰ অন্তৰ্দগ্ধিত অসহনীয় কেকনিৰ ঢৌ। এটা কৰুণ সুৰত ভাহি আছে অনুচ্চ হৃদয়ৰ ৰাগী। বিষাক্ত শ্বাসেৰে তোৰ বুকুত মেৰিয়াই ধৰা ৰঘুমলাবোৰৰ উত্ৰাল গিজগিজনিত মই যে আজি বৰ অসহায় আই। হৃদয়হীন চকুচৰহাৰ দপদপনিত আমিবোৰ ত্ৰস্তমান। চিৰৰুগ্ন শৰীৰৰ আত্মচিৎকাৰ ছিন্নপ্ৰায় মোৰ বুকুৰ কম্পন। মোৰ খিৰিকীৰে সোমাই অহা মধুৰ মলয়া ছাতি এতিয়া বিষাক্ত হৈ পৰিছে। কিবা পুৰা পুৰা গোন্ধবোৰ কুণ্ডলি পকাই আনিছে। হৃদয়ৰ সেউজ অনুভৱবোৰত ৰুদ্ধশ্বাস কংক্ৰিটৰ মহামেলা বহিছে। আই অনুধাৱন কৰিবলৈ কাষত যে কোনোৱেই নাই। ৰাজনীতি সমাজনীতি কিম্বা অৰ্থনীতিৰ জংক পংক অংকবোৰে আকাশ চানি ধৰিছে। সকলোতে দেখিছোঁ বিভেদকামী শ্লোগান। কিন্তু মই যে মাতিবও নোৱাৰো আই। মাতিলেই যে মই লজ্জানত হওঁ। মই যে কোনো কাৰণতেই ক'ব নোৱাৰো চাৰে জাহাঁ সে আচ্ছা। মোৰ সপোনকামী সূৰ্যটোৱে বৰ কষ্ট পায়। আই তই জাননে আই, মোৰ ডাঠ আভূষণৰ ফাকেৰে বৈ যায় তোৰ মৰ্যাদা সমাধিস্থ হোৱা নিষ্পেষিত ঘাম। অন্তৰ্দগ্ধই খণ্ডিত কৰিছে মোৰ মান অভিমান। বা বুটলা বিজতৰীয়া কামিজটো মোক নেলাগে অ' আই। দেখা নেদেখা কত অপশক্তিৰ প্ৰয়োভৰত তোৰ কোমলতাবোৰ টপ টপকৈ সৰে। খুলি খুলি খাইছে তোৰ কলিজাৰে মঙহ। সেইবোৰ জানো উদ্দেশ্যবিহীনতা? মই দেখোন সকলোতে দেখিছোঁ পংকিলতা। মই তোক ভাল পাওঁ আই। হৃদয়েৰে মগজুৰে সঁচা অৰ্থতে ক'বলৈ হ'লে হাড়ে হিমজুৱে। তোৰ খণ্ড বিখণ্ড তুমুৰুলি দেহাটো দেখি মোৰ চকুলো নিগৰে। কিন্তু কি কৰিম ক, মই যে নিৰুপায়। কিন্তু দুখ নকৰিবি, চাই থাকিবি আই। সহ্য আৰু ধৈৰ্যতে বোলে প্ৰশান্তি থাকে। তোৰ দুৰ্দশাৰ বাবে মই আজি অশান্ত কিন্তু প্ৰশান্ত। ভিতৰি ভিতৰি বহুজনৰ হৃদয় মোৰ দৰেই দুৰ্দান্ত। তোৰ চিৰাল ফটা দশা বৰ অসহনীয় আই। তই জাননে আই, তোৰ সন্তান কাপুৰুষ নহয়। সময় কাৰো বাবে একেদৰে নাযায়। এই নিৰ্যাতন নিষ্পেষণৰ ওৰ পৰিবই এদিন। তোৰ সহ্য বীৰ্য সকলো ঘূৰি আহিব। তোৰ স্বাভিমানী সুৰুজটোৱে আকৌ হাঁহিব। তেতিয়া মোৰ দৰে হাজাৰজনে সদৰ্পে সগৌৰৱেৰে বুকু ফিন্দাই ক'ব, সত্যৰ মৰণ নাই, তই আমাৰ আই, জয় সদায় তোৰেই আই।